অসমীয়াই হিয়াৰ আমঠু বহাগ বিহুলৈ মাজত মাত্ৰ আৰু কেইদিনমান দিন। চৌদিশে এতিয়া ব্যাপক প্ৰস্তুতি হৈছে বিহুৰ আখৰাৰ। কণ কণ নাচনীৰ পৰা ঢুলীয়া ডেকা গাভৰু সকলোতে ব্যস্ত হৈ পৰিছে বিহু নাচৰ আখৰাত। মই এতিয়া উপস্থিত আছোঁ মাৰ্ঘেৰিটাত। মাৰ্ঘেৰিটাত সদৌ অসম ভোজপুৰি পৰিষদৰ উদ্যোগত আৰু মাৰ্ঘেৰিটাৰ আঞ্চলিক সমিতিৰ সৌজন্যত প্ৰায় 20 দিনীয়াকৈ বিনামূলীয়া এনেদৰে বিহু নাচৰ কৰ্মশালাৰ ইয়াত যিটো প্ৰশিক্ষণ প্ৰদান কৰা হৈছে আৰু বিহু সম্ৰাজ্ঞী বন্তি হাজৰিকা বৰুৱাই ইয়াক খুব সুন্দৰভাৱে প্ৰায় 200 শতাধিক কণ কণ নাচনীক এনেদৰে বিহুৰ প্ৰশিক্ষণ প্ৰদান কৰিছে। আৰু সদৌ অসম ভোজপুৰি পৰিষদে বিগত বৰ্ষৰ দৰে এই বৰ্ষতো যিটো অসমীয়া সংস্কৃতিৰ যি বিহু নাচৰ কৰ্মশালা, বিহু নাচৰ যি ভংগীমা, সকলো অটুট ৰখাৰ প্ৰয়াসৰে এনেদৰে এই বিহু নাচৰ প্ৰশিক্ষণ ইয়াত আয়োজন কৰিছিল। 20 দিনে এই কৰ্মশালাখনত দেখা গৈছে কণ কণ নাচনীসকল ইয়াত এতিয়া বিহু নাচ প্ৰশিক্ষণ প্ৰদান কৰিলে। আৰু আজি যিহেতু সামৰণি সফল সাফৰণিৰ অনুষ্ঠানত যিহেতু বিহুৰ যি সম্ৰাজ্ঞী বন্তি হাজৰিকা বৰুৱাই যি প্ৰশিক্ষণ প্ৰদান কৰিছিল বিহু নাচৰ, খুব সুন্দৰভাৱে 200 শতাধিক নাচনীয়ে বিহু নাচ প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে। আমি ইতিমধ্যে দেখাইছোঁ News18ৰ পৰ্দাত সমগ্ৰ দৃশ্য। ভোজপুৰি, মাৰোৱাৰী, নেপালী সকলো সম্প্ৰদায়ৰ নাচনীয়ে যিটো অংশগ্ৰহণ কৰিছে, কি ক'ব দাদা আপোনালোকে যে সফল হ'ব? আজি সদৌ অসম ভোজপুৰি পৰিষদ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত আৰু মাৰ্ঘেৰিটা আঞ্চলিক সমিতিৰ সহযোগত আমি 20 দিনীয়া বিনামূলীয়া বিহু নাচ কৰ্মশালা ইয়াতে আয়োজন কৰিছিলোঁ। তাৰে আজি সামৰণি অনুষ্ঠান, লগতে আমাৰ কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস 17th প্ৰতিষ্ঠা দিৱস, এই উপলক্ষে আমি সমূহ অসমবাসী ৰাইজক তেওঁলোকক আগন্তুক আমাৰ যিটো বিহু, আমাৰ প্ৰাণ, এই বিহুৰ ওলগ জনালোঁ। আৰু লগতে আমি এই এটা সমন্বয় দিবলৈ বাৰ্তা এটা খুজিছোঁ। আৰু লগতে বৃহত্তৰ অসমীয়া সমাজ গঠন প্ৰক্ৰিয়াত এটা আমি ক্ষুদ্ৰ প্ৰয়াস কৰিলোঁ। ইয়াতে যদি ভুল ত্ৰুটি হৈ যায় আপোনালোকে চেনেলৰ মাধ্যমেদি আমি ক্ষমা খুজিছোঁ। কেলৈ যে বিহু এটা বহুত আমাৰ জাতীয় উৎসৱ, এই বিহু নাচটো ভোজপুৰি ছোৱালীক শিকোৱাটো বহুত সহজ কথা নহয়, কিন্তু তথাপি তেওঁলোকে কষ্ট কৰি শিকিলে, সেইকাৰণে কিবা ভুল ত্ৰুটি হ'ব পাৰে। আপোনালোকক মই ধন্যবাদ জনাইছোঁ। আপোনালোকৰ মাধ্যমেদি সমূহ অসমবাসী ৰাইজক আকৌ বিহুৰ আগন্তুক আমি শুভেচ্ছা জনাওঁ। হয়, নিশ্চয় ক'ব লাগিব, ইয়াত কেৱল ভোজপুৰি পৰিষদৰে নহয়, ইয়াত বিভিন্ন সম্প্ৰদায়ৰ যিটো নাচনী আছে, ইয়াত কণ কণ নাচনীয়াত ইয়াত যিটো বিহু নাচৰ আখৰা লৈছে খুব সুন্দৰভাৱে। প্ৰশিক্ষণ প্ৰদান কৰা যিগৰাকী প্ৰশিক্ষক আছে তেওঁৰ পৰা আমি জানিব চেষ্টা কৰিম, কি ক'বা যিহেতু প্ৰায় 20 দিন এটা কৰ্মশালা, ইয়াত প্ৰায় 200 শতাধিক নাচনীয়ে অংশগ্ৰহণ কৰিছে, ইয়াত কেনেধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে? হয়, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আচলতে ইয়াত অকল অসমীয়া বুলি নহয়, সকলো জনজাতি, সকলো জনগোষ্ঠীৰ ল'ৰা ছোৱালী আহি জইন কৰিছে। তেওঁলোকে ইমান ধুনীয়াকৈ বিহুটোক আদৰিছে, সঁচাই ভাল লাগিছে তেওঁলোকৰ লগত সময় অতিবাহিত কৰি। লগতে যেনেদৰে শিকোৱা হৈছে তেওঁলোকে তেনেদৰে আদৰি লৈছে আচলতে। আৰু ইয়াতে মুখ্য প্ৰশিক্ষক হিচাপে আছিলে বন্তি হাজৰিকা বাইদেউ, মই সহ প্ৰশিক্ষক হিচাপেহে
আসিল হয় এয়া খুব সুন্দরভাবে ইয়াতে নাচনী সকলে যেহেতু কর্মশালা যে জ্ঞান আহরণ করেছিল বিহু নাচর ভঙ্গিমার আখড়ায় লৈছিল তেওঁলোকে আজি খুব সুন্দরভাবে ইয়াত সামৰি নাই ইয়াত তেওঁলোকে সুন্দরভাবে প্রদর্শন করেছে প্রায় 2 শতাধিক কলিকন নাচনী আছে আজি মাৰ্ঘেৰিটা স্থিত সদৌ অসম ভোজপুৰী পৰিষদৰ উদ্যোগত আয়োজিত হওয়া এই যে বিহুৰ কর্মশালা বিজনেস কর্মশালা কর্মশালা আজি সামৰি দিনত এনেদরে বিহু নাচ প্রশিক্ষণ প্রশিক্ষার্থীসকলে ইয়াক সুন্দরভাবে প্রদর্শন করা দেখা গৈছে।